হেৰস্ত বিকিৰ পাৰিব মন্দিৰত হেৰস্ত বিকিৰ পাৰিব মন্দিৰত মই পানী ঢালবা তা আইছোঁ চাওক বিকিৰ পাৰিব মন্দিৰত কিমান মানুহ চাওক ওয়েলকাম টু মাই চ্যানেল কুঞ্জন লক্ষ্মী হেৰস্ত আমি হ্যালো আমার আইছোঁ আপোনালোকৰ বলিবৰ সকলে মিলি ইতা হলমামা ঢোলিটো দিলাক ইতা আমি যাওঁ হেৰস্ত আই বলো মন্দিৰৰ ইতা ভিতৰত পালে সোমাই যাওঁ ইমান মানুহ আমাৰ গাড়ীত পান বিৰাট মানুহ গেছে তা মন্দিৰৰ ভিতৰত যাওঁ আপোনালোকে দেখিছে চাওকচোন হনুমান ডাঙৰটো কিমান ধুনীয়া কৰি বৰবত মোৰ কথাটোতো আৰু এইটো যেন উঠেছি মনস্থ আমাৰ সকলো দোস্ত আছে এতে চাওক একদম মোৰ দোস্তবিলাক সকলোৱে চিয়াৰত আছে আজিতা পঢ়িয়া লাগি আছে মন অলপ ভয় কৰি আছে ঠাণ্ডা কৰি আছে আৰু আপোনালোকৰ হাউলি হহান আহিব হাবলি অহনটা একদম সাফ চিকুণ পরিষ্কার মোর একদম বঢ়িয়া লাগে আপনালোকে আহিব আপনালোকক ভাল লাগব হেৰস্ত ভলে মোৰ মানুহৰ উৎসাহদি মই একদম ভয় লাগি আছোঁ চাকত কিমান মানুহ আহি আছে একদম মই গাড়ীৰ পৰা ভিডিঅ' কৰি আছোঁ চাওক মানুহ হেৰস্ত ইতা বেকি নদীৰ কাষত আহিলোঁ গেটৰ সামনত যাম ইতা গাড়ীটো পাৰ কৰি আহক চাওকচোন ভলে মত কিমান মানুহ পুলিচ হৈছে মানুহ বিৰাট না হাজাৰ মানুহ আমাৰ সকলো আমাৰ এইটো আমাৰ গাড়ী আমি টাউন দি যাই আছোঁ এইটো এইটো দোকানৰ পৰা ধূপকাঠি মম চব একদম লৈ ললোঁ ইতা যায় পূজা দেওঁ হেৰস্ত দোকানৰ পৰা একদম চব কিনিলোঁ এতিয়া মন্দিৰৰ ভিতৰত সোমাই আছোঁ চাওকচোন মানুহ কিমান মন্দিৰ চাবাইছে আৰু বেকি নদী যাবাইছে নদীৰ জলটো বিৰাট ঠাণ্ডা চাওকচোন কিমান মানুহ এইটো এতে হেৰস্ত এইবিলাক আমাৰে খুৰা হয় আমাৰ লগতে যে চাওক খুৰাবিলাক আমাৰ লগতে আছে বহিছে তাৰপিছত চাওকচোন বহিছে খুৰাবিলাক আমাৰ লগতে আহিছে আমাৰ গাড়ীতে আহিছে হেৰস্ত শ্ৰাবণ মাহত সপ্তাহ আছে 4টা সপ্তাহত সোমবাৰ দিনাকৈ শিৱৰ মাতাত ভক্তসকলে পানী তেল দুধ কলা গাখীৰ ঢালে এইবিলাক হেৰস্ত ভক্তসকলে ইতা গাঁও দি আছে শিৱৰ মাতাত পানী ঢালব যেন কাৰণে চাওক ভক্ত কিমান শিৱৰ মাতাত পানী ঢালব কাৰণে চাওক মানুহ চব একদম শিৱৰ ভক্ত চাওক হেৰস্ত এতে আমাৰ দোস্তবিলাক এতে বহি আছে এইটো আমাৰ দোস্ত হয় চাওক কিমান মানুহ আছে একদম শিৱৰ মাতাত ঢালব কাৰণে এইটো আমাৰ দোস্ত তাতে একদম চাওক হেৰস্ত গুল কৰি বহি আছে একদম সব ভক্তসকলে চাওকচোন একদম শিৱৰ ড্ৰেছ পিন্ধি এতে জল ঢালব কাৰণে আহিছে শিৱৰ ড্ৰেছ মই ভাবিছোঁ হেৰস্ত এতে গাধু তুই আহি এতে শিৱলিংগ বান্ধি আছে আমাৰ সকলো দোস্ত মই বান্ধি আছোঁ হেৰস্ত চাওকচোন দুধ কলা এইবিলাক ঢালব কাৰণে এতে শিৱলিংগ বান্ধি আছে আৰু ধূপকাঠি মম এইবিলাক দিব এইটো আমাৰে গ্ৰুপ হেৰস্ত ময়ো ঢালিম তাতে আপোনালোকক দেখাম ময়ো ঢালিম জল ঢালিম আহিছোঁ কিয়াৰ কাৰণে পানী ঢালিব কাৰণে আহিছোঁ হেৰস্ত চাওকচোন এতে মানুহে নাচি আছে ঢাক ঢোল বাজি আছে না সেইকাৰণে একদম সকলোৱে উৎসাহ বাঢ়ি গৈছে নাচি আছে হেৰস্ত এতে মোৰ দোস্তই গা ধোৱা গৈছে মই গা ধুইছোঁ তা মোৰ দোস্তই গা ধোৱা গৈছে এই পানীয়ে লৈ শিৱৰ মাতাত পানী তেল ঢালব লাগে হেৰস্ত চাওক কিমান মানুহ হেৰস্ত চান্দা গা ধুই আহিলোঁ ইতা শিৱলিংগ আমাৰ গ্ৰুপে বনাইছে তাতে আমি যাই আছোঁ চাওক কিমান মানুহ তাক লাগি ভিৰ কমা নাই মই একদম ডুবি গৈছিলোঁ হেৰস্ত চাওকচোন শিৱলিংগ কিমান মানুহে বান্ধিছে বান্ধি একদম তাতে পূজা কৰি আছে চাওক সেইটো আমাৰ সেইটো হয়
আৰু আগতে চাওক দোস্ত চাওক চাওক আমাৰ গ্ৰুপ একদম তামান ডাঙৰ কৰি একদম শিৱলিংগ বনাইছে চাওক চাওক এইটো আমাৰ তাতে আমাৰ শিৱলিংগ আৰু এটা আমাৰ গ্ৰুপটোই পানী এতিয়া সকলো শিৱৰ মাথাত পানী ঢালিব পানী ঢালি আছে বাপ পাই আমাৰ যিটো ড্ৰাইভাৰ গাড়ী চলাই আছে মোৰ খুৰাই লাগে দোস্ত চাওকচোন সকলো দোস্ত চাওকচোন আমাৰ গ্ৰুপৰ সকলো পানী ঢালিব শিৱৰ মাথাত চাওকচোন দোস্ত এইটো মই ঢালি আছোঁ আপোনালোকে দেখি আছোঁ চাওক যাওক এনেকৈ ঢালিব লাগে বঢ়িয়া লাগে মোৰ শিৱৰ মাথাত পানী ঢালি একদম দোস্ত চাওকচোন এতে শিৱৰ চাৰিবেশ দি একদম আমাৰ সকলো আমাৰ গ্ৰুপে একদম কীৰ্তন কৰি আছে একদম ঘূৰি আছে তালি বলে আমি যে চাং কৰি আছো তাতে গা ধুই আছো তাতে আমাৰ ঘূৰিলে একদম ভিজি আছে না তাৰ জিগি আছে না সেইকাৰণে এনেকৈ কৰিলে বোলে একদম শুকাই যায় মই শুনছো মই দুষ্ট গৈছে দোস্ত এনেকৈ ঘূৰি চুৰি একদম কীৰ্তন কৰি তাৰপিছত তাতে শিৱৰ মাথাত পানী ঢালিব লাগে চাক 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 আমাৰ দোস্তৰ ঢালছে তাতে ময়ো আছোঁ ইয়াতে না সিফালে মই অলপ দোস্ত চাওকচোন কিমান মানুহ শিৱৰ মাথাত পানী ঢালি আছে আমাৰ গ্ৰুপে 30 জন আমাৰ গ্ৰুপৰ মানুহ 30 জন চাক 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 মানুহ দোস্ত এতিয়া ধূপকাঠি মম লৈ একদম এনেকৈ আৰাধনা কৰিব লাগে চাক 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 আৰু মানুহেও জল পানী ঢালিছে চাক ময়ো ঢালিলোঁ ময়ো ঢালিলোঁ অলপ ঢালি দিলোঁ দোস্ত এতিয়া বলাবত আহিছোঁ পানী চানী ঢালোঁ অলপ হৈছোঁ আৰাম কৰি আছোঁ ইয়াতে তাৰপিছত চাৰিওফালে এটা মন্দিৰ আছে তাতে আমি আৰামছে জল ঢালিলোঁ তাতে আৰু এইটো সকলো আমাৰ দোস্ত কৈ আছে বল বম কৈ আছে দোস্ত চাওকচোন আমাৰ গ্ৰুপবিলাক একদম সকলোৱে পানী ঢালাক এটা শিৱৰ মাথাত চাওক এইটো আমাৰ শিৱ আমি বনাইছোঁ মাটি দি চাওক চাওক কিমান ডাঙৰকৈ বনাইছোঁ আমি আমাৰ সকলো দোস্ত মিলি চাওক চাওক দোস্ত আমি আমাৰ সকলো দোস্ত মিলি সেৱা কৰি আছোঁ এতিয়া আমাৰ শিৱ যেন মানে সকলোকে শিৱক আমি সেৱা কৰি আছোঁ চাওক ময়ো সেৱা চেৱা কৰিলোঁ দোস্ত এতিয়া এইটো মন্দিৰৰ ভিতৰত সোমাই যাম মন্দিৰৰ ভিতৰত শিৱ আছে চাওকচোন কিমান ডাঙৰ লাইন লৈছে চাওক চাওক ভিতৰত যাম আৰু অলপ টাইম লাগিব আৰু মইতো বিৰাট লাইন খালি একদম ভিৰ হৈ গৈছে একদম অলপ ভিতৰত যাম চাওক চাওক কিমান মানুহ চাওক কিমান ওখ ডাঙৰ লাইন পানী ঢালো অলপ মই ঢালা নাই দোস্ত এতিয়া ভিতৰত যাম চাওকচোন ভিতৰত যাই মানুহে ঘণ্টিটো বাজি আছে ময়ো বজাম দোস্ত অলপ টাইম লাগিব আৰু অলপ চাওক চাই আছে দোস্ত মই পাৰি গ'লোঁ আৰু অলপ লাগে আৰু এতে শিৱ আছে চাওক শিৱৰ মাজত পানী ঢালি আছে চাওক চাওক শিৱ আছে তাতে পিছফালে আৰু এটা শিৱ আছে পিছফালে দোস্ত শিৱৰ মাথাত সকলোৱে পানী ঢালিছে ময়ো ঢালিম একদম চাওক শিৱটো কিমান ধুনীয়া মোৰ একদম বঢ়িয়া লাগছে সঁচা কথা ক'লোঁ দোস্ত ময়ো পানী ঢালিম শিৱৰ মাথাত মানে মোৰ সকলো দোস্তই ঢালিব দোস্ত চাওকচোন শিৱৰ মাথাত পানী ঢালাৰ কাৰণে কিমান মানুহ হৈছে একদম জাগাটো একদম ভৰি গেছে তাতে বেল চেল পাতা দিয়ে একদম ভৰি গেছে চাক চাক তলত যেন দেখিছ তাতে আৰু শিৱৰ ত্ৰিশূলটো মোৰ একদম বঢ়িয়া লাগে সঁচা কথা ক'লোঁ পানী চানী সকলোৱে ঢালা আমাৰ কিতাপৰ ভাৰী পানী ঢালা চাক সকলো ঢালি আছে ময়ো ঢালিম তাৰপিছত যেন এটা গৰু আছে সেইটোকে ঢালিম ঢালছোঁ শিৱৰ মাথাত জল পানী ঢালিব লাগে তাৰপিছত আগত যাব লাগে আগত আৰু এটা জাগৰ আছে দোস্ত চাওক এটা গেট আছে তাৰপিছত ইফালে সোমাই যাব লাগে তাৰপিছত আমাৰ
আমাৰ কপালৰ ফুটাই দিব চাওক 10 টকা দিলোঁ তাৰপিছত আপোনাৰ মোৰ ডাবল ফুটা দিলা তাৰপিছত মোক এটা দিলা তাৰপিছত আৰু এটা দিলা